কেঁচা ফলমূলবিলাক সোনকালে পকাবলৈ ব্যৱহাৰ কৰা বিভিন্ন ৰাসায়নিক পদাৰ্থৰ ভিতৰত এবিধ বিষাক্ত ৰাসায়নিক পদাৰ্থ হৈছে কেলছিয়াম কাৰ্বাইড। বিশেষকৈ আমাৰ পচন্দৰ কল, আম আদি বজাৰৰ ফলমূলবিলাক পকাবলৈ প্ৰায়ে কেলছিয়াম কাৰ্বাইড ব্যৱহাৰ কৰা হয়। যদিও ভাৰতত ইয়াৰ ব্যৱহাৰ আৰু প্ৰচলন বন্ধ কৰা হৈছে, কিন্তু অতি সহজতে আৰু সুলভ মূল্যত পোৱাৰ কাৰণে ব্যৱসায়ীসকলে কেঁচা ফলমূলবিলাক সোনকালে পকাবলৈ কেলছিয়াম কাৰ্বাইড ব্যৱহাৰ কৰে, যাৰ ক্ষতিকাৰক প্ৰভাৱ আমাৰ দৰে সাধাৰণ গ্ৰাহকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত দেখা যায়। কেলছিয়াম কাৰ্বাইড যেতিয়া পানীৰ সংস্পৰ্শত বা জলীয় বাষ্পৰ সংস্পৰ্শত আহে, তেতিয়া এচিটাইলিন নামৰ এটা গেছৰ উৎপন্ন হয়, যিটো গেছে কেঁচা ফলমূলবিলাক 2 দিন বা 3 দিনৰ ভিতৰতে পকাই দিয়ে। আৰু এই এচিটাইলিন নামৰ গেছটো বিভিন্ন ইণ্ডাষ্ট্ৰি বা উদ্যোগত ব্যৱহাৰ কৰা হয়। গতিকে খাদ্যৰ মাধ্যমেদি যেতিয়া এচিটাইলিন গেছটো আমাৰ দেহত প্ৰৱেশ কৰে, তেতিয়া তাৰ বিষাক্ত প্ৰভাৱ আমাৰ স্বাস্থ্যৰ ক্ষেত্ৰতো দেখা পোৱা যায়। কেলছিয়াম কাৰ্বাইডৰ লগত আৰ্ছেনিক, ফছফৰাছ আদি কেতিয়াবা মিহলি হৈ থকাৰ কাৰণে কিছুমান মানুহৰ ক্ষেত্ৰত কেলছিয়াম কাৰ্বাইড দিয়া ফলমূল খালে বমি, ডায়েৰিয়া, বদহজম, পেটৰ বিষ আদি ফুড পয়জনিঙৰ লক্ষণবিলাকে দেখা দিয়ে। কেলছিয়াম কাৰ্বাইড দিয়া ফল নিয়মীয়াকৈ খালে তাৰ ক্ষতিকাৰক প্ৰভাৱ আমাৰ লিভাৰৰ ক্ষেত্ৰতো দেখা দিব পাৰে। ছালৰ এলাৰ্জি বা ছালৰ অন্যান্য সমস্যা হ'ব পাৰে, আৰু স্নায়ুজনিত বা নাৰ্ভৰ কিছুমান সমস্যাও আহিব পাৰে। আৰু বিভিন্ন গৱেষণাৰ তথ্যৰ মতে কাৰ্বাইড দিয়া ফল নিয়মীয়াকৈ খালে ই কেঞ্চাৰ ৰোগৰ কাৰণো হ'ব পাৰে। কেলছিয়াম কাৰ্বাইড দি পকোৱা ফলমূলসমূহ আমি কেনেকৈ চিনি পাম আৰু বজাৰৰ ফলমূলসমূহ কিনোতে ল'বলগীয়া সাৱধানতাসমূহ কি সকলোৱে জনাটো দৰকাৰ। বজাৰৰ পৰা কল কিনোতে আমি সদায় কলৰ বাকলি আৰু ঠাৰিবিলাক লক্ষ্য কৰিব লাগে। যদি বাকলিৰ ৰং উজ্জ্বল হালধীয়া ৰঙৰ হয় আৰু ঠাৰিবিলাক সেউজীয়া ৰঙৰ হয়, তেতিয়া সেই কলবিলাক কেলছিয়াম কাৰ্বাইড দি পকোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি হয়। কাৰণ নেচাৰেলি পকোৱা কলৰ বাকলিবিলাক ডাঠ হালধীয়া ৰঙৰ হয় আৰু তাত ক'লা ৰঙৰ সৰু সৰু ফুটফুটীয়া দাগ থাকে, আৰু ঠাৰিবিলাক ক'লা ৰঙৰ হয়। আম কিনি অনাৰ 2 দিনমানৰ পিছতে যদি আমৰ বাকলিবিলাকত ক'লা ক'লা ৰঙৰ দাগ হয় বা আমবিলাক গেলি যোৱাৰ দৰে হয়, তেতিয়া সেই আমবিলাক কেলছিয়াম কাৰ্বাইড দি পকোৱা বুলি গম পোৱা যায়। আৰু কেলছিয়াম কাৰ্বাইড দি পকোৱা আমবিলাক কটাৰ পিছত ভিতৰৰ মঙহাল অংশখিনি পাতল হালধীয়া ৰঙৰ হয় আৰু সোৱাদ কম হয়। কাৰণ নেচাৰেলি পকা আমৰ ভিতৰৰ মঙহাল অংশখিনি ডাঠ হালধীয়া ৰঙৰ হয় আৰু সোৱাদো বহুত ভাল হয়। বজাৰৰ পৰা কিনি অনা ফলমূলবিলাক 1 বাল্টিং পানীত ডুবাই দিব লাগে। যদি ফলমূলবিলাক উপঙি থাকে, তেতিয়া তাত কেলছিয়াম কাৰ্বাইড দিয়া আছে বুলি নিশ্চিত হ'ব পাৰি। আৰু যদি ফলমূলবিলাক ডুব খাই যায় বা ডুবি যায়, তেতিয়া তাত কেলছিয়াম কাৰ্বাইড দিয়া নাই বুলি নিশ্চিত হ'ব পাৰি। কেইটামান সহজ ঘৰুৱা পদ্ধতিৰে আমি ফলমূলত থকা কাৰ্বাইডৰ পৰিমাণ কিছু পৰিমাণে কম কৰিব পাৰোঁ। প্ৰথম সহজ নিয়মটো হৈছে ৰানিং ৱাটাৰ বা টেপ ৱাটাৰত কেইমিনিটমান ফলমূলসমূহ ধুই থকাটো। তেনেদৰে ধুলে কেলছিয়াম কাৰ্বাইডৰ পৰিমাণ যথেষ্টখিনি কমি যায়। 2 নম্বৰ সহজ নিয়মটো হৈছে কেলছিয়াম কাৰ্বাইড দিয়া ফলমূলসমূহ বা যিকোনো ফলমূলে আমি নিমখ মিহলি পানীত আধা ঘণ্টামান যদি তিয়াই ৰাখোঁ, তেতিয়া তাত থকা ৰাসায়নিক পদাৰ্থ ভালেখিনি কমি যায়। পানীৰ লগত এচামুচ বেকিং ছ'ডা নাইবা এচামুচ ভিনেগাৰ মিহলাই সেই পানীখিনিত আধা ঘণ্টামান ফলমূলখিনি ডুবাই ৰাখিলেও বা তিয়াই ৰাখিলেও ফলমূলত থকা বিভিন্ন ধৰণৰ ৰাসায়নিক পদাৰ্থ বহুতখিনি কমি যায়। অফ ছিজনৰ ফলমূলসমূহ আমি পৰাপক্ষত খাব নালাগে। যিমান সম্ভৱ আমি থলুৱা ফলমূল খোৱাৰ প্ৰতি আগ্ৰহী হ'ব লাগে, আৰু বজাৰৰ দামী দামী বিদেশী ফলমূলসমূহৰ প্ৰতি আমি আকৰ্ষিত হ'ব নালাগে। যদি এই সৰু সৰু কথাবোৰ আমি মানি চলোঁ, তেন্তে আমি নিশ্চয় নিজকে বহু ৰোগৰ পৰা বচাই ৰাখিব পাৰিম।